বিজেপি দিয়া হিতাধিকাৰী আঁচনিৰ টকা ল'ব পাৰে, বিজেপিৰ মিটিঙলৈ যাব নোৱাৰে কিয়? হিতাধিকাৰী মানেই হ'ল চৰকাৰৰ গোলাম। হিতাধিকাৰী হ'লে বিজেপিৰ মিটিঙলৈ যাবই লাগিব। হিতাধিকাৰী মানে এতিয়া কোনো শাসনত থকা দলৰ গোলাম নেকি? ৰাজ্যত অৰুণোদয় আঁচনিৰ অধীনতে প্ৰায় 30 লাখ হিতাধিকাৰী আছে। এদিন সেই হিতাধিকাৰীসকলৰ ক্ষেত্ৰতো বিজেপিৰ নেতাসকলে এই আচৰণেই কৰিব নেকি? এনেদিন আহিব পাৰে স্থানীয় বিজেপি নেতাসকলে এক প্ৰকাৰৰ পাৰৱানা জাৰি কৰিব পাৰে যে হিতাধিকাৰী হলে বিজেপিৰ মিটিঙলৈ যাবই লাগিব, নহলে শিৱসাগৰত টমাছ চাংমাই আৰু পূৰ্ণিমা চাংমাইৰ দৰেই দশা হ'ব। মিটিঙলৈ নগলে মৰিয়াই মূৰ ফালিব। হিতাধিকাৰী হোৱাৰ বাবে তেওঁলোকৰ ৰাজনৈতিক অধিকাৰো নাথাকিব নেকি? মুঠতে দৰিদ্ৰৰ ওপৰত এতিয়া সকলো ৰজা। কিন্তু এই অতপালিৰ পৰিণাম ভাবিব নোৱাৰা ধৰণেই ভয়াৱহ হ'ব পাৰে শাসনত থকাসকলৰ কাৰণে। উল্লেখ্য যে বিজেপিয়ে অনুষ্ঠিত কৰা মহাজন সম্পৰ্ক সভালৈ যোৱা নাছিল শিৱসাগৰ চাৰিঙৰ এটা পৰিয়াল। দিন হাজিৰা কৰি কোনোমতে পেট পবৰ্তাই থকা এই পৰিয়ালটোৱে ভবা নাছিল বিজেপিৰ সেই সভালৈ নোযোৱাৰ পৰিণাম ভয়াৱহ হ'ব। শিৱসাগৰৰ গৌৰীসাগৰ থানাৰ চাৰিং কাকতি গাঁৱৰ টমাছ চাংমাই আৰু পূৰ্ণিমা চাংমাই নামৰ দম্পতীহালক জবাবদিহি কৰিলে স্থানীয় বিজেপি নেতাই। কেৱল জবাবদিহি কৰাই নহয়, দুয়োকে চৰ ঘোচাৰে উপচাই দি অংশুমান বৰা নামৰ বিজেপি নেতাজনে সভালৈ নোযোৱাৰ পুৰস্কাৰ দিলে। 18 জুন 2023ৰ নিশা 8 বজাত পূৰ্ণিমা চাংমাইক ঘৰলৈ আহি প্ৰশ্ন কৰিলে অংশুমান বৰাই, তই সভালৈ কিয় নগলি? মহিলাগৰাকীয়ে কেনেকৈ যাম বুলি উত্তৰ দিয়াত চুলিত ধৰি বাটলৈ চুচৰাই আনি হাতেৰে মাৰপিট কৰাই নহয় তেওঁৰ কাপোৰ ফালি পেলালে, আনকি কাঠৰ বাটামেৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে স্থানীয় বিজেপি নেতাগৰাকীয়ে। মহিলাগৰাকীৰ দেহৰ পৰা তেজ নিৰ্গত হ'ল যদিও এই আক্ৰমণ মহিলাগৰাকীক বচাবলৈ অহা স্বামী টমাছ চাংমাৰ ওপৰতো চলিল। চিকিৎসালয়ত দুই ভৰ্তি হোৱাৰ লগতে গৌৰীপুৰ থানাত গোচৰ তৰাত আৰক্ষীয়ে অংশুমান বৰাক গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল। বিজেপি নেতাজনৰ যুক্তি আছিল, যদি বিজেপি চৰকাৰে ঘোষণা কৰা আঁচনিৰ হিতাধিকাৰী হ'ব পাৰে তেন্তে বিজেপিৰ মিটিঙলৈ নাযাব কিয়? এইদৰে আৰম্ভ হোৱা যুক্তি হয়তো এদিন এঠাইৰ পৰা আন ঠাইলৈও বিয়পি পৰিব।